অসম চৰকাৰৰ নতুনকৈ আহিবলগীয়া নিযুক্তি যি আমাৰ 25,000 ভেকেঞ্চি আছে, সেই ভেকেঞ্চিসমূহ অসম চৰকাৰে কম সময়ৰ ভিতৰত মুকলি কৰি দিব। আৰু আমাৰ যিখিনি পদ আছিল, আপোনাৰ যিখিনি পুলিচৰ আছিল, সেই পুলিচৰ ইতিমধ্যে অনলাইন এপ্লিকেশ্যন হৈ আছে, কাৰণ তাৰ লাষ্ট ডেট হ'ল 1 তাৰিখ 1 নৱেম্বৰ। গতিকে যিসকল কেণ্ডিডেটে অসম পুলিচৰ বিভিন্ন বিভাগৰ যেনে চাব ইন্সপেক্টৰ, লগতে AB, UB, গ্ৰেড 4ৰ যেনেকুৱা ধৰণৰ চাফাই কৰ্মী, ৰান্ধনী, এইবিলাক পদৰ বাবে ইচ্ছুক আৰু তেওঁলোকে আবেদন কৰিব পাৰে অসম পুলিচত। সকলো পাছৰে আপোনালোকৰ চাকৰি ওলাইছে, 8 পাছ, 10 পাছ, 12 BA। গতিকে আপোনালোকে কৰিব পাৰে। আৰু যিসকলে ছায়েন্সৰ পৰা ওলাইছে তেওঁলোকো অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব, যিখিনি আমাৰ AP আৰু এডভাৰটাইজমেণ্ট আছিল তাতে। এতিয়া কথাটো হ'ল যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ৰিচেণ্টলি কৈ গৈছে যে 25,000 নতুনকৈ আৰু ভেকেঞ্চি ওলাব। আৰু এই ভেকেঞ্চিসমূহ এইবাৰ আপোনালোকৰ যেনে ধৰক অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি গ্ৰেড 3, গ্ৰেড 4, লগতে শিক্ষা বিভাগ, পঞ্চায়ত আৰু আপোনালোকৰ মেডিকেল এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, লগতে Apdclৰ বিভিন্ন কেটেগৰীত এই পদসমূহ ওলাব। এতিয়া কথাটো হ'ল এই পদসমূহ বা কেতিয়া ওলাব, আপোনালোকে গমেই পাইছে যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে এই যিখিনি পদ আছিল, এই পদসমূহ আপোনালোকৰ প্ৰায় 1 নৱেম্বৰৰ পৰা অনলাইন এপ্লিকেশ্যনসমূহ ষ্টাৰ্ট হ'ব বুলি ইতিমধ্যে ঘোষণা কৰিছে। গতিকে আমি নৱেম্বৰৰ প্ৰথম সপ্তাহৰ পৰা এই পদসমূহৰ এডভাৰটাইজমেণ্ট ওলোৱাৰ যথেষ্ট সম্ভাৱনা আছে। আৰু গতিকে আপোনালোকে যিসকলে এই পৰীক্ষাসমূহ দিম বুলি ভাবিছে, প্ৰিপাৰেশ্যনটো খুব দৰকাৰ, কাৰণ এডভাৰটাইজমেণ্টটো মুকলি হোৱাৰ পিছতে আপোনালোকৰ কম দিনৰ ভিতৰতে এক্সাম অনুষ্ঠিত কৰা হ'ব। গতিকে এইটো আপোনালোকৰ বাবে এটা খুব ভাল খবৰ। নতুনকৈ আৰু প্ৰায় 25,000 যুৱক যুৱতীয়ে চাকৰি পাব। আৰু ইতিমধ্যে কৈছিল যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী যে 32,000 চাকৰিৰ বিজ্ঞাপন ওলাব। গতিকে এইসমূহৰ পদসমূহৰ আপোনালোকৰ বিজ্ঞাপনসমূহ 1 তাৰিখ মানৰ পৰা আৰম্ভ হ'ব। এতিয়া কথাটো হ'ল 25,000তকৈ বেছি ওলালে ওলাব নেকি পদসমূহ। গতিকে আপোনালোকে চিন্তা কৰিব কোনো কথা নাই, ভেকেঞ্চিসমূহ 25,000তকৈ বেছিয়ে আহিব। তাতে আপোনালোকৰ কেটেগৰী ৱাইজ থাকিব, গ্ৰেড 3 থাকিব বা গ্ৰেড 4 থাকিব। লগতে আপোনালোকৰ এডুকেশ্যন ডিপাৰ্টমেণ্টতো থাকিব অলপমান, তাৰপিছত Apdclতো থাকিব। গতিকে গোটেইসমূহ মিলাই পেলাই আপোনালোকৰ প্ৰায় 25,000 মান ভেকেঞ্চি ওলাব। আৰু এই ভেকেঞ্চিসমূহ আপোনালোকে 1 তাৰিখ মানৰ পৰাই অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব, আপোনালোকে গমেই পাইছে। গতিকে আপোনালোকে চিন্তা নকৰিব, নৱেম্বৰৰ প্ৰথম সপ্তাহৰ পৰাই আপোনালোকৰ এইবিলাক এডভাৰটাইজমেণ্ট প্ৰকাশ কৰিবৰ বাবে সম্ভাৱনা যথেষ্ট আছে, যিহেতুকে নৱেম্বৰৰ প্ৰথম সপ্তাহতে এডভাৰটাইজমেণ্টসমূহ মুকলি কৰাৰ কথা আছে। গতিকে আপোনালোকে চিন্তা কৰাৰ কোনো কাৰণ নাই। আৰু এই হিচাপতে আপোনালোকক জনাওঁ যে যিসকল কেণ্ডিডেটে অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এক্সাম দিম বুলি ভাবি আছে, তেতিয়াহ'লে আপোনালোকে চিলেবাছখিনি ফ'ল' কৰক। আমাৰ প্ৰিভিয়াছ ইয়াৰ্ছত হৈ যোৱা যিখিনি চিলেবাছ আছে, সেই চিলেবাছসমূহ যেতিয়া ফ'ল' কৰিব, তেতিয়াহ'লে আপোনালোকে এটা আইডিয়া পাব সেই এক্সামটোৰ ওপৰত, যে কেনেকুৱা ধৰণৰ আমাৰ প্ৰশ্ন আহিব পাৰে বা কোনখিনি টপিকৰ ওপৰত বেছিকৈ কুৱেশ্যন আহিছে। এইখিনি বস্তু যদি আমি চোৱা যায়, তেতিয়াহ'লে আমাৰ অসম যি ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট আছে, সেই ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এক্সামটো ভালদৰে ক্ৰেক কৰিব পৰা যাব। কাৰণ চিলেবাছ দিয়াই আছে যিহেতুকে, গতিকে সেই চিলেবাছৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ এক্সামসমূহৰ কুৱেশ্যনবিলাক কটা হয়। গতিকে আপোনালোকে বিশেষকৈ চিলেবাছখনত ফ'কাছ কৰক, যিখিনি চিলেবাছ আছে সেইখিনি ক্লিয়াৰ কৰি লওক। আৰু চিলেবাছটো যদি পোৱা নাই, আপোনালোকে চিলেবাছটো মোৰ ভিডিঅ'তে পাই যাব, আপোনালোকে চেক কৰিলে। খুব সুন্দৰকৈ চিলেবাছটো দিয়া আছে, আৰু এই চিলেবাছটো যেতিয়া ফ'ল' কৰিব, তেতিয়াহে আপোনালোকে এই এক্সামটো ক্ৰেক কৰিব পাৰিব। গ্ৰেড 3ৰ কাৰণে বেলেগ চিলেবাছ, গ্ৰেড 4ৰ বাবে বেলেগ চিলেবাছ। গতিকে যিসকল টেকনিকেল বিভাগ আছে, সেইসকলৰো বেলেগ চিলেবাছ, আৰু লগতে মেডিকেল বিভাগৰো আপোনালোকৰ চিলেবাছ আছে। সেই মেডিকেল বিভাগৰো চিলেবাছসমূহ আপোনালোকে ভালকৈ পৃথককৈ চাব।
পঞ্চায়তৰ বা যিসকল APDCL আছে APDCLৰ চিলেবাছটো অলপ চাই ল'ব। গতিকে গোটেইখিনি পদৰ ভেকেঞ্চি যিহেতুকে খুব সোনকালে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন হ'ব। গতিকে আপোনালোকে চিন্তা কৰাৰ কোনো কাৰণ নাই। 1 লাখ নিযুক্তি যিহেতুকে এতিয়ালৈ দিবলৈ সাজু হৈছে, কাৰণ অনাগত দিনত অসমত ইলেকশ্যনো আহি আছে। গতিকে খুব সোনকালে এই পদসমূহৰ বিজ্ঞাপন প্ৰকাশ কৰিব। ইতিমধ্যে যিসকল প্ৰাৰ্থী টেট উত্তীৰ্ণ তেখেতসকলৰ বাবে এটা ভাল খবৰ, ভালে সংখ্যক পদত এইবাৰ নিযুক্তি দিব অসম চৰকাৰে। গতিকে এটা খুব ভাল খবৰ তেখেতসকলৰ বাবে যে যিসকল ইতিমধ্যে বহুদিন ধৰি টেট পাছ হৈ বহি আছে, গতিকে এইবাৰ হয়তো চাকৰি পাবলৈ সক্ষম হ'ব। গতিকে অসম চৰকাৰৰ এই ভালে সংখ্যক ভেকেঞ্চিসমূহৰ বাবে আপোনালোকৰ সাজু খবৰ হ'ল। গতিকে গোটেইখিনি দিয়াই আছে। এইখিনি ফিল আপ হ'লে প্ৰায় 1 লাখ নিযুক্তি পাৰ হৈ যাব, যদিহে 25,000 ভেকেঞ্চি আৰু পুনৰ মুকলি কৰি দিয়ে অসম চৰকাৰে। গতিকে এইখিনি ভেকেঞ্চিৰ বাবে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন খুব কম দিনৰ ভিতৰতে, প্ৰায় নৱেম্বৰৰ 1 তাৰিখমানৰ ভিতৰতে মুকলি কৰি দিব অসম চৰকাৰে। তাৰ আগতে আপোনালোকে বিশেষকৈ যদিহে আমাৰ অনলাইন চলি থকা পদসমূহ যেনে AP আৰু SI বা অসম পুলিচৰ যিখিনি গ্ৰেড 4 গ্ৰেড 3 আছিল, সেইখিনিত এপ্লাই কৰা নাই, সেইখিনিত এপ্লাই কৰি লওক। ইতিমধ্যে সেইখিনি পদৰ অনলাইন এপ্লিকেশ্যন চলি আছে। গতিকে সেইখিনি কৰি লওক। বাকীখিনি আপোনালোকৰ 1 তাৰিখমানৰ পৰা মুকলি হ'ব এডভাৰটাইজসমূহ, প্ৰায় নৱেম্বৰৰ মাহতে। আৰু এইবিলাকৰ গোটেইবিলাক এপইণ্টমেণ্ট প্ৰায় জানুৱাৰী ফেব্ৰুৱাৰী মানত হৈ যাব। চিন্তা কৰাৰ কোনো কাৰণ নাই। গতিকে আপোনালোকে বিশেষকৈ এইখিনি পদৰ বাবে আপোনালোকে প্ৰিপাৰেশ্যন অব্যাহত ৰাখক, কাৰণ যিহেতুকে খুব কম দিনৰ ভিতৰতে ইয়াৰ এডভাৰটাইজমেণ্ট মুকলি কৰি দিব। ইতিমধ্যে অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে ভালেকেইখন মিটিঙত কৈয়ে আছে যে নিযুক্তিসমূহ খুব কম দিনৰ ভিতৰতে দিব, অৰ্থাৎ নৱেম্বৰৰ প্ৰথম সপ্তাহতে এই ভেকেঞ্চিসমূহ মুকলি কৰি দিব অসম চৰকাৰে। গতিকে প্ৰিপাৰেশ্যনটো খুব দৰকাৰ। যিখিনি প্ৰিপাৰেশ্যন লাগে সেই প্ৰিপাৰেশ্যনসমূহ কৰি ল'লে হৈ যাব। ইতিমধ্যে ভালে সংখ্যক পদ মুকলি কৰিছে অসম চৰকাৰে। বিভিন্ন ডিপাৰ্টমেণ্টতো পদ ওলাই আছে, গ্ৰেড 3 গ্ৰেড 4 সেইবিলাকতো এপ্লাই কৰি ল'ব। আৰু আমাৰ আহিবলগীয়া যিখিনি পদ আছে সেইখিনি পদৰ বাবে খুব ইম্পৰ্টেণ্ট, যিহেতুকে 1 লাখ নিযুক্তি সম্পূৰ্ণ কৰিব অসম চৰকাৰে খুব কম দিনৰ ভিতৰতে। সেইটো লক্ষ্য কৰি আপোনালোকে ইয়াৰ প্ৰিপাৰেশ্যনটো কৰি ল'ব পাৰিব। এইখিনি ভেকেঞ্চিসমূহৰ দিয়াৰ পিছতেই অসম চৰকাৰে প্ৰায় 1 লাখ নিযুক্তি সম্পূৰ্ণ হ'ব। গতিকে খুব জোৰ দিয়ক। যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে আপোনালোকৰ ভিডিঅ'টো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈ আমি ইমানে সামৰি, যদি ভিডিঅ'টো লাইক কৰি ছাবস্ক্ৰাইব কৰি দিব।